হ্যালো রেন এন্ড ওয়েলকাম ব্যাক টু চ্যানেল তুষার ব্লগ। তো গাইজ আজি মই আকৌ এবাৰ আহিছোঁ হাউলীৰ, আৰু আপোনালোকে তো জানে আজি হাউলীৰ হৈছে অন্তিম দিন, আৰু অন্তিম দিনত আজি আহি আছে আমাৰ জনপ্ৰিয় কণ্ঠ শিল্পী পৱনদীপ। আপোনালোকে তো জানে ইণ্ডিয়ান আইডলৰ ফাইনেলিষ্ট হৈছিল, তো তেখেতে আহি আছে, আৰু তাৰ উপৰিও আজি আপোনালোকক খেলখন দেখাম, যিহেতু এই ডাঙৰ খেলখন যিহেতু হৈ আছে ৰেঞ্জ ৰবাৰৰ খেল, তো সেইটোৰ ওপৰত তো মই ভিডিঅ' বনাইছোঁ। আজি সেইটোৰ ওপৰত এখন খেল আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, কেনেকুৱা কৰি খেলখন হয়, তো আপোনালোকে অলপ স্কিম নকৰি ধুনীয়াকৈ চাই থাকক। আশা কৰিছোঁ সকলো আমাৰ ভিডিঅ'টো চাই ভাল লাগিব। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া মই মামাৰ ঘৰতে আছোঁ, আৰু এতিয়া ওলাই যাম, কিন্তু বাহিৰত মানে ইমান মানে আজি ভিৰ, আপোনালোকে বিশ্বাস নকৰিব, আপোনালোকে দেখিলেহে গম পাব। তো বলক তাত যাই আপোনালোকক ধুনীয়াকৈ লগ পাই আছোঁ, চাই থাকক। আৰু গাইজ আহি পালো, আৰু আহি পাই কেনে ইয়াতে দেখা পাইছেনে কিমান ভিৰ একদম। আৰু আজি আমি এই গেটেদি সোমাম, কাৰণ মোৰ বেচ আছে, এই গেটেদি সোমাম। তাৰ আগতে বলক আমি ইয়াতে আগত ফাৰ্ষ্ট আমাৰ খেল হৈ আছে, মানে খেল আৰম্ভ হোৱা নাই, অলপ পিছতে আৰম্ভ হ'ব। তো বলক তাত যাই আপোনালোকক ধুনীয়াকে দেখুৱাই আছো। আৰু গাইজ ভিতৰত আহি গৈছো, আৰু ভিতৰত অহাৰ পিছত এতিয়া অলপ পিছত খেলখন আৰম্ভ হ'ব। আৰু ইয়াতে দেখা পাইছে যে সকলো বিচাৰকহঁতে আহিছে, বিচাৰকহঁতে আহি ইয়াতে পৰীক্ষা কৰি আছে ঠিক আছে না নাই। তো সকলো ঠিক কৰাৰ পিছতহে আমাৰ খেলখন ধুনীয়াকে আৰম্ভ হৈ যাব, আৰু একদম নিকা আৰু স্বচ্ছতাভাৱে এই খেলখন পতা হয়। তো আপোনালোকক অলপো স্কিপ নকৰি ধুনীয়াকে চাই দেখাই থাকিম, আপোনালোকে চাই থাকক। ৯৬ সংখ্যক হাউলী ৰাস মহোৎসৱ উদযাপন সমিতিৰ বহুমুখী সাংস্কৃতিক প্ৰকল্প হাউলী নিৰ্মাণৰ সাহায্যতে উপহাৰ কুপনৰ খেল আমি আৰম্ভ কৰিম। আমি চাওঁ উজনি অসমৰ দৰ্শনাৰ্থীয়ে উজনি অসমৰ। আৰু গাইজ আমাৰ ফাৰ্ষ্ট প্ৰাইজৰ কাৰণে আমাৰ উজনি অসমৰ পৰা মাতিছে, তো উজনি অসমৰ মানুহসকল ইয়াতে আহিছে, ব্যক্তিসকল আহিছে, আৰু উজনি অসমৰ ব্যক্তিসকল আহিয়ে এইটো ফাৰ্ষ্ট প্ৰাইজটো নিৰ্ণয় কৰিব কোনটো ফাৰ্ষ্ট প্ৰাইজ হয়। তো চাই থাকক ফাৰ্ষ্ট প্ৰাইজ এতিয়া খেলখন হ'ব। প্রথম পুরস্কার অকমান বেশি ঘুরক হয় সোজা ভাগ্য ঘুরি আছে, সম্পূর্ণ সংখ্যাটো কোৱাৰ পিছতে হাজাৰৰ গতি স্থির হৈ আহিছে, হাজাৰ ঘুৰিছে ঘুৰিছে ৰৈ গল। এইবাৰ লাখ অযুত দহক একক ঘুৰি আছে, সেয়া একক ৰৈ গল ৰৈ গল। এইবাৰ অযুত আৰু লাখ, লাখ মানে আটাইতকৈ গুৰুত্বপূৰ্ণ বিজুলী পাংখ্যক এনেদৰে নিমি
অনুষ্ঠিত হব আমি এককৰ ঘৰ আহিছো রেজাল্ট এককৰ ঘৰ কি আছে এককৰ ঘৰত আমি রেজাল্ট কৰিম হয়নে এককৰ ঘৰ লাকি নম্বৰ 9 লাকি নম্বৰ 9 এককৰ ঘৰ নাই চাব লাগিব বুলি কৈছে দুজন মানে আহক আমি সাড়ে চাই অকণমান না দুজনমান আহক আপোনালোক আহক আমি অকণমান চাব দিছো এইটো অকণমান লাখৰ ঘৰটো আছে ফৰত লাখৰ ঘৰটো ফৰত ফৰ এতিয়া সম্পূৰ্ণ নম্বৰটো ক'ব আমাৰ ডক্টৰ ভূষণ চন্দ্ৰ ছাৰে লিখিলে নে নম্বৰটো লিখিছে হয় কওক ছাৰ এতিয়া প্ৰকৃত আমাৰ ৰেঞ্জ অভাৰৰ গৰাকী নম্বৰ প্ৰথম পুৰ উপহাৰৰ নম্বৰটো হ'ল 478659 প্ৰথম নম্বৰ 478659 চাৰি সাত আঠ ছয় পাঁচ আৰু ন বেলেগ গিলা ওলালে আপোনালোকক দেখাই আছো ধুনীয়াকে তো চাই থাকক আৰু ইয়াতে এজন আহিছে কৰ পৰা আহিছে নলবাৰীৰ পৰা আহিছো আচ্ছা বঢ়িয়া বঢ়িয়া আজি কেনেকুৱা লাগিছে আমাৰ নিজৰ জাগা ভাল লাগিছে ভাল লাগিছে না আৰু বঢ়িয়া মোক আহি মাতিলে বহুত বেছি ভাল লাগিলে মাতিলো আৰু ভাল লাগিল ভাল লাগিল লগ পাই এতিয়া কৰো এতিয়া তুমি তুমি মানে আৰু এইটো ফার্স্ট প্রাইজ তো বলাই গলি ঘরত যাই সাবো লাগিব যদি পুরস্কার খাই তবে ফার্স্ট ভিডিও যদি মোর হাতত আছে যাই কেনে সব আমার ঘর থেকে না স্যার ভাই ভিডিও পাঠাই দাও একদম বড়িয়া আমি হাজু আৰু এতিয়া দ্বিতীয় পুৰস্কাৰ ওলাই আছে এনেকুৱা কৰিয়ে একৈশখন গাড়ীৰ পুৰস্কাৰ ওলাই যাব এনেকুৱা ঘূৰাই ঘূৰাই তাৰপিছত যদি মই যদি পাৰো মই যাই ইয়াতে ঘূৰাবলৈ চেষ্টা কৰিম তো চাই থাকক আৰু গাইজ এতিয়া মই গৈ আছো তৃতীয় পুরস্কার স্কর্পিও মহিন্দ্রা স্কর্পিও ক্লাসিক বিজুলি বাংকার অকমান কাষত রয়ে যাওয়া মানে বিপ হলে আরো ঘুরাব লাগবে ঘুরি আছে আৰু গাইজ এতিয়া মই তৃতীয় পুৰস্কাৰৰ কাৰণে ঘূৰালো একক ঘৰটো মই ঘূৰাইছো চাওঁ কি ওলাই ইয়াতে আৰু গাইজ মই যিটো ঘূৰাইছিলোঁ সেইটো 9 ওলাইছে এককৰ ঘৰত 9 তো এতিয়া আহক আমি কমপ্লিট নম্বৰটো চাওঁ কিমান ওলাইছে সম্পূৰ্ণ নম্বৰটো হৈছে 809749 সম্পূৰ্ণ নম্বৰ আৰু গাইজ ইয়াতে দেখা পাইছে যে কিমান মানুহ আহিছে আপোনালোকে ক'ৰ পৰা আহিছে বহুত আশা লৈ আহিছো পাম বুলি কিবা এটা ভাবিছিলো ৰেঞ্জ ৰোভাৰ পাম কিন্তু স্কৰপিঅ গুচি গল তাৰপিছত আপোনাৰ ফৰচুনাৰটো গুচি গল আৰু বহুত কেইটা আছে পামে আমি আপুনি ক'ৰ পৰা আহিছে মন্দিয়া
পৱনদীপ আহি গৈছে তো তাত গৈ ধুনীয়াকে দেখাই আছো যদি লগ পাওঁ তেনেহ'লে একো কব লগাই নাই তো ধুনীয়াকে দেখাই আৰু গাইজ ইয়াতে সকলে পুৰা নম্বৰ বিলাক ফটো মাৰি আছে তো আপোনালোকক মই স্ক্ৰীণত দি দিছো নম্বৰ কেইটা আপোনালোকে ধুনীয়াকে চাই লওক এইফালে নম্বৰ কেইটা আছে আপোনালোকে যদি কোনোবা লাগিছে কমেণ্টত জনাই দিব একদম মজাকে আৰু ফাৰ্ষ্ট প্ৰাইজৰ নম্বৰ আছিলে 478659 তো দেখা পাইছে কাৰোবাৰ যদি লাগিছে কমেণ্টত জনাই দিব আৰম্ভ ষ্টাৰ্ট
पवन दीपक सवे लास्ट दिन बोली कथा मानु सौक बापरे দিবক চাই আইলো আর এটা আমি অল্প নাওত উঠিম নাওত উঠো সেইদিন তো উঠিছিল আজিও অল্প উঠিম আর এইটে নাকদলা আর এখন ডর করে আইসে তিন একদম নাকদলা দেখা পাইছে তিন নাকদলা বলক এটা আমি উঠু লাহে লাহে নাওত বই গেছো একদম মজা কেন মজা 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 না ভয় লাগছে নাকি না না ভয় লাগে না বড়িয়া বড়িয়া তো এটা আমি একদম মজাকে উঠু আর আপনার দেখা এদিন উঠিছিল আজিও উঠিম একদম মজাকে पूरा ये खा आस मजा के तो गाइस घर गलो घर भिडि एंड लिया रातपये हो गल कल राति मैं एंड नकलो तो आज भिडियो ये आपको लगे मोर भिडियो कमेन्ट कर जानव और आपको जो मोर भिडियो चाहे भाई लगे तेनाली लाइक शेयर कर जी मोर चेनेल नतुन के आई प्लीज सब्सक्राइब और बेलेगे क्लिक कर कारण यार पीछे लगभग आम इंस्टाग्राम आई डी प्लीज तक गुफ कारण मैं सब आपडेट दूँ कि ब्लग जो दिल सकते आपडेट दी तो प्लीज प्रगत तो आज बैटा और नतुन ब्लग कह बै टाटा इतना नेक्स्ट बेलेग बेलेग भिडियो लग पाई बै।